হেল্ল' ফ্ৰেণ্ড, নমস্কাৰ। মোৰ চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনালোঁ। আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে পোৰা বেঙেনাৰ সৈতে কণীৰ এটা ৰেচিপি। কেনেকৈনো মই ৰেচিপিটো বনাওঁ আহকচোন চাওঁ। ইয়াৰ বাবে মই 2টা কণী লৈছোঁ আৰু 2টা বেঙেনা লৈছোঁ। মই বেঙেনাকেইটা গেছৰ ফ্লেমটো অলপ কমাই পিনে পুৰি লৈছোঁ। 2টা বেঙেনা মই এনেদৰে পুৰি ল'ম। বেঙেনাটো প্ৰায় হৈ গৈছে। মই আনটো বেঙেনাও এনেদৰে পুৰি ল'ম। বেঙেনা 2টা পুৰি মোৰ হৈ গ'ল। এনেদৰে মই ঠাণ্ডা কৰি গুচাই ল'লোঁ আৰু কণী 2টা মই এনেকৈ ভাঙি ইয়াত ফেটি থৈছোঁ আৰু লগতে এটা পিঁয়াজ কাটি থৈছোঁ। এনেকৈ বেঙেনা 2টা ৰেডি কৰি ল'লোঁ আৰু লগতে 2টা সৰু জলকীয়া কাটি লৈছোঁ। আপোনালোকে বেঙেনাৰ পৰিমাণটো নিজৰ অনুসৰিও ল'ব পাৰে। মই 2টা লৈছোঁ। মই কেৰাহীখনত তেল গৰম কৰি ৰাখিছিলোঁ আৰু এতিয়া যি ভাঙি থোৱা কণী 2টা ইয়াত মই এতিয়া দি দিছোঁ। ইয়াত মই এতিয়া হালধি নিমখ ব্যৱহাৰ কৰা নাই। যেতিয়া বেঙেনা দিম মই তেতিয়া একেলগে দিম। কণী 2টা মই আগত এনেকৈ ভাজি লৈছোঁ। মোৰ কণী ভজা হৈ গৈছে। মই কাঢ়ি থ'ম এতিয়া। ইয়াত কণীখিনি মই প্লেটত কাঢ়ি থ'লোঁ। এতিয়া আকৌ কেৰাহীত পুনৰবাৰ তেল দিম। কাটি থোৱা পিঁয়াজখিনি মই এতিয়া ইয়াত দি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'বৰ কাৰণে ৰাখিছোঁ। পিঁয়াজখিনি পকি গৈছে। ইয়াত মই এতিয়া হালধি দিম। হালধি এড কৰিছোঁ পৰিমাণ অনুসৰি। আৰু ইয়াত মই অকণমান মিট মছলা দিছোঁ আৰু অকণমান জিৰা গুড়ি দিছোঁ। এতিয়া ইয়াত ৰেডি কৰি ৰখা বেঙেনাখিনি ইয়াত মই দি দিছোঁ। আৰু যি কণী ভাজি সেয়া মই ইয়াত দি দিছোঁ। ভাজি ৰখা কণীখিনি আৰু ইয়াত এড কৰিছোঁ পৰিমাণ অনুসৰি নিমখ। আপোনালোকে এনেদৰে ৰেচিপিটো বনাই চাবচোন। খুবেই সহজ আৰু চিম্পুল ৰেচিপি। খাবলৈও বহুত সোৱাদ হয়। অকণমান সময় মই এনেকৈ ভাজি লৈছোঁ। এতিয়া মই ইয়াত অকণ পানী এড কৰিম। ইমানটো পানী দিছোঁ। পাঁচ মিনিটমানৰ কাৰণে ইয়াক মই সিজিবলৈ ৰাখি দিম। প্ৰায় বেঙেনা আৰু ডিমখিনি ভাজি লোৱা হৈছে আৰু বেঙেনাও পুৰি লোৱা হৈছে, সিজিয়ে আছে। গতিকে পানীখিনি অলপ উতলিবৰ কাৰণে মই ইয়াক ৰাখি দিছোঁ 5 মিনিট সময়। মাজতে এবাৰ মই ভাজিখন লৰাই দিওঁ।
চাওক ধুনীয়াকৈ উতল আহিছে আৰু ধুনীয়া হৈছে কালাৰটো, এটা ধুনীয়া গন্ধ ওলাইছে। আৰু মই 1 মিনিটমান সিজিবলৈ ৰাখি দিছোঁ। এয়া চাওক মোৰ ভাজিখন হৈ গ'ল। মই এতিয়া ভাজিখন কাঢ়ি দিম কেৰাহীৰ পৰা বাতিলে। এয়া মোৰ পুৰা বেঙেনাৰ সৈতে কণীৰ জোল চাওক ৰেডি হৈ গ'ল। চ' আপোনালোকৰ ভাল লাগে যদি তেনেহ'লে মোৰ ৰেচিপিটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ নতুন নতুন ভিডিঅ'সমূহ পাবৰ কাৰণে। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।